Hey guys, মই মৌচুমী মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু মোৰ পিছফালৰ বেৰখন আপোনালোকে অকনমান বেলেগ দেখিছে হয় মানে ঘৰটো ৰং কৰিব পৰা নাই যে হেতু কাৰণে মেছৰ পৰা ৱালপেপাৰ অৰ্ডাৰ কৰিছিলো আৰু আজি ৰাতিপুৱাই লগাই ললো আৰু কালি মেজি তলত থকা হৈ গল কিন্তু মই ভিডিঅ' কৰিব নোৱাৰিলো নহয় নকৰিলো কাৰণ মোৰ মনটো অকনো ভাল লগা নাছিল কালি আজিও ভাল লগা নাই হলেও এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰিছো এতিয়া মই আইতাৰ ওচৰলৈ যাম মামা ঘৰৰ আইতাৰ ওচৰলৈ যাম গা পা ধুই আজৰি হৈ ললো কাম আছিলে কামবিলাক কৰি ললো আৰু ভিডিঅ' মানে কিয় নকৰিলো আসলতে জীৱনৰ কিছুমান ঘাট প্ৰতিঘাত এইবিলাক সকলোৰে জীৱনতে থাকে মোৰো আছে কেতিয়াবা মানে বহুতে ফূৰ্তি কৰোঁ মনটো ভাল লাগে আৰু কেতিয়াবা এনেকুৱা হয় মানে আকৌ মনত পৰি যায় হেতু কাৰণে মানে মনটো বেয়া হৈ যায় ভিডিঅ' কৰিবলৈ মন মানে নাযায় এনেকুৱা হেতু কাৰণে নকৰিলো আৰু ভিডিঅ' আৰু আজি ভাবিছো আইতাৰ ওচৰলৈ যাওঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ আজি কাৰণ সদায় মন বেয়া কৰি থাকিলেতো নহ'ব জীৱনটো এনেকৈ চলাই নিব লাগিব বলক তেনেহ'লে মামা ঘৰলৈকে যাওঁ ময়ো যাওঁ লগতে আপোনালোককো লৈ যাওঁ আইতাৰ ওচৰলৈ আৰু মাঘ বিহুৰ বহুতো মৰম আৰু হিয়া ভৰা শুভেচ্ছা আপোনাৰ লগতে আপোনাৰ পৰিয়ালৰ সকলোলৈকে মোৰ আৰু শুভেচ্ছা থাকিল প্ৰথমে ডাঙৰ মামাৰ ঘৰত সোমালোহি আৰু আমি যে ৰুইছিলো কবিখিনি এয়া চাবলৈ আহিছোঁ আৰু এফালে দেখুৱাম বাৰু এয়া আমি ৰোৱা কবিখিনি ধুনীয়া হৈছে আৰু আমাৰ এফালে লাকিও আছে চুটকি কিবা ক'বা নেকি বিহুৰ শুভেচ্ছা নিদিয়া নেকি ভোগালী বিহুৰ শুভেচ্ছা থাকিল ভোগালী বিহুৰ শুভেচ্ছা থাকিল আপোনালোক সকলোলৈকে কোৱা আকৌ ভোগালী বিহুৰ শুভেচ্ছা থাকিল আপোনালোক সকলোকে আৰু এয়া কবিখিনি চাই লওঁ আৰু বেক কেমেৰা কৰি আপোনালোককো দেখুৱাওঁ বেক কেমেৰা কৰিও দেখুৱাইছোঁ এয়া কবিখিনি সাইডে ওলকবি আছে ওলকবিখিনি দেখুৱাইছোগে আৰু এইখিনি ওলকবিখিনি কৈছে আৰু অলপ গোটেইখিনি ডাঙৰ নাই হোৱা কিছুমানটো খাব হৈছে আৰু ডাঙৰ মামাৰ ঘৰত সোমালো চাহ খালো আৰু খেতিও চালো এতিয়া আহি আছো সৰু মামা ঘৰলে আৰু ইয়া ভণ্টি ডাঙৰ মামা আইতালে পিঠা লৈ আহিছে ইয়া আইতাৰ ওচৰলৈ যাওঁ আৰু মাও আহিব আলহী এজন সোমাইছে চাহ দিছে সেইটো ৰৈ দিছে সেয়া মাক মানে ৰাতিপুৱাই নামঘৰত থবলৈ আহিলোঁ আৰু এতিয়া নিবলৈ আহিছোঁ আৰু আইতাৰ ওচৰলৈও যাওঁ আইতাৰ ওচৰলৈ অহাই নাই মামীহঁত পালেহি এয়া মা আহি আছোঁ মামীহঁতৰ লগতো অকণমান এয়া ভিডিঅ' কৰিলোঁ ভোগালী বিহু বতৰো সেমেকা মনো সেমেকা কালি ভিডিঅ' নকৰিলোৱে একো আজি ভিডিঅ' আৰম্ভ কৰিছোঁ এতিয়া সৰু মামাৰ ঘৰলৈ গৈ আছোঁ আমি এয়া সৰু মামাৰ ঘৰ সোমাইছোহি পদূলিটো বহুত দীঘল যিহেতু আৰু সৰু মামা মামী মামাৰ সখী ৰাস্তাতে আছিলেহি আৰু আমি একেলগে আহি আছোঁ আৰু মই খেতি দেখাই আহি আছিলোঁ এয়া মামাৰ সখী মামাই হয় আগত আহি আছে আৰু আমাৰ বাকী দুইজনী মামী মা সৰু মামা একেলগে আমি আহি আছোঁ আৰু এইফালে মামাহঁতৰ ভেলাঘৰটো ভঙাই নাই তাতে পুৰা মিউজিক লগাই থোৱা আছিলে সেইটো কাৰণে মই ভইচ অভাৰ কৰিছোঁ আৰু এয়া মই আইতাক তামোল দিছিলোঁ তাৰে ফটো এখন লগাই দিলোঁ হে গাইজ আজি নেক্সট ডে কালি ভিডিঅ'টো কমপ্লিট নকৰিলোঁ কাৰণ মামা ঘৰত ভিডিঅ' কৰিম বুলিয়ে কৈছিলোঁ কিন্তু আইতাক ওচৰত যেতিয়া পালোঁগৈ মই আইতাক তামোল দিছিলোঁ তামোল দিওঁতে মোৰ মানে কি হৈ গ'ল নাজানো ইমান শোকটোৱে খুন্দা মাৰি ধৰিলে মই কান্দি গ'লোগৈ
সেইটো কাৰণে মানে ভাল নালাগিলে আৰু ভিডিঅ' কৰি থাকিবলৈ আৰু চাহ তাহ খাই আহোঁতে সন্ধিয়া লাগি গ'ল আমাৰ আৰু আজি হ'ল নেক্সট ডে এতিয়া মই বনাই আছোঁ এইফালে শুকান চব্জি বনাই আছোঁ ব্ৰকলি আলু আৰু গাজৰ একেলগে বনাইছোঁ আৰু এইফালে দালি বনালোঁ পালেং আৰু চুখা শাক এয়া দালি বনাই থৈছোঁ আৰু বেঙেনা পুৰিম এনেকৈয়ে খাম আজি ভাতটো আৰু এতিয়া মানে আৰু এটা বস্তু দেখুৱাই লওঁ এয়া জবা ফুলৰ পাত জেতুকা আৰু এটা মুৰ্গী ডিম লৈছোঁ আৰু এডাল এলোভেৰা আজি মানে চুলিখিনি অকণমান প্ৰতিপাল কৰিম চুলি একেবাৰে অৱস্থা বেয়া হৈ গৈছে অতি খহটা হৈ গৈছে ভালেমান দিন হ'ল মই আকৌ এইবিলাক লগোৱা নাই এতিয়া লগাই ল'ম আৰু মানে ভিডিঅ'টো কিহৰ মানে কি হৈছে মই নাজানো কিবা খেলি মেলি হৈ গৈছে মনটো ভাল নলগা কাৰণে ভিডিঅ'বিলাক কমপ্লিট কৰিব পৰা নাই একেদিনাখনে মানে কি মই আগত কৈছিলোঁৱে সকলোৰে জীৱনত কিছুমান ঘাত প্ৰতিঘাত থাকে মানে সকলোৰে জীৱনত নাথাকে মোৰ জীৱনত আছে নে আৰু কিছুমানৰ জীৱনত আছে মই দেখিছোঁ চকুৰে এনেকুৱা মানে যিখিনি দুখ মানে আনৰ আগত প্ৰকাশ কৰিব নোৱাৰি মোৰো সেই একেই গতি তথাপিও জীৱনটো এনেকৈ চলাই নিবই লাগিব জীৱনৰ মানে কিছুমান কথা এনেকৈ কৈ দিবলৈ পালে মুকলিকৈ ভাল লাগে সকলো কথা সকলোকে শ্বেয়াৰ কৰিবও নোৱাৰি তথাপিও অলপ অলপ কৈ দিছোঁ দুখৰ কথা আপোনালোকে আশা কৰিছোঁ মানে বেয়া কমেণ্ট নকৰিব কাৰণ ঘাত প্ৰতিঘাত থাকে মানে মানুহৰ জীৱনত মোৰো আছে গম পাব কেতিয়াবা কম আপোনালোকক কাৰণ সকলোখিনি মানে দেখুৱাই থাকোঁ আপোনালোকক মোৰ মানে তেনেকৈ আৰু কেতিয়াবা কম আৰু মানে ভিডিঅ'টো ভাল লাগিলে কমেণ্ট কৰি জনাব যদি নতুনকৈ চাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো দবাই অল কৰি ল'ব যাতে আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে আৰু চাই থাকক ভিডিঅ'টো অলপ অলপ আজি দেখুৱাই ভিডিঅ'টো সামৰণি মাৰিম আৰু তেনেহ'লে এতিয়া আমি খাই বৈ আজৰি হৈ লওঁ তাৰপিছতে লগাম চুলিত অকণমান জেতুকা আৰু জবা ফুলৰ পেষ্ট চাই থাকক তেনেহ'লে এয়া চোতালত বহি আছোঁ আৰু এয়া কাষৰ ঘৰৰ দাদা ছোৱালী হাই কৈ দিয়া আমি ভাত পানী খাই কেতিয়াবাই আজৰি হ'লোঁ আৰু চুলিত জেতুকা লগাই ল'লোঁ আৰু এতিয়া লৈছোঁ এয়া বগৰী আপোনালোকে খায়নে বাৰু কমেণ্ট কৰি জনাবচোন বগৰী খাই মই খুব বেছিয়ে ভাল পাওঁ আৰু লগতে লৈছোঁ এইফালে নিমখ জলকীয়া আৰু খুন্দুনা লৈ লৈছোঁ এয়া খুন্দুনা লৈ লৈছোঁ খুন্দি খাম খুন্দিব কৈছোঁ আৰু তাইও চুলিত আজি পূৰা আমলখি লগাই থৈছে দেই আজি অকণমান ছুটি পাইছোঁ সেইটো কাৰণে এইবিলাক কৰি আছোঁ আৰু এইফালে কাঠ কটা মেচিনটো ইমান মাত আহি আছে মানে গোটেই মোৰ এইটো শুনিলে মূৰটো কামুৰি যায়গৈ এতিয়া আমি বগৰীখিনি খুন্দি লওঁ এয়া এয়া আপোনালোকৰ দেখি খাওঁ খাওঁ লাগিছেনে বাৰু এনেকৈ খুন্দি খাবলৈ মজাই বেলেগ বগৰী আৰু জলকীয়া নিমখ দিটো আৰু ক'বই নালাগে এয়া পূৰা 1 প্লেট আমি খুন্দি ল'লোঁ আৰু আছে দুটামান এয়া দৰকাৰ হ'লে খুন্দিম এয়া প্ৰথমে খাই লওঁ আৰু দেখি খাওঁ খাওঁ লাগিছেনে বাৰু আপোনালোকৰ আমি পূৰা জলকীয়া নিমখ দি খুন্দি লৈছোঁ এয়া খাম এতিয়া লোভৰ পানী ওলাই গৈছেগৈ দেই এখন দি দিওঁ এইখন নালাগে
চুটকে খাব নোৱাৰিব বুলি ভাবিছিলোঁ জ্বলা মানে 4-5টা দি দিলোঁ কিন্তু পাৰিছে বেছি জ্বলা হোৱা নাই প্লেট এখন আনিব গৈছে বগৰী খাই শেষ কৰিব নোৱাৰিলোঁ বহুত পৰিছে নে তোমালোক চুটকিক নাই পুৰা দিবা আমাৰ চুটকিখনো আজি নাই পুৰা বোলে বগৰীৰ পুৰা সোৱাদ ল'লোঁ আৰু চুলিখিনি ধুলোঁ এতিয়া এয়া ধুই ভালকৈ শুকুৱাই নাই চুলিখিনি খুব ধুনীয়া লাগিছে চুই পিছল হৈ আছে পুৰা এল'ভেৰা দি দিছিলোঁ যে আৰু এয়া পথাৰত আছোঁহি সেয়া খুৰী মা মানিমুনি বুটলি আছে ময়ো বুটলিম এতিয়া আৰু ভিডিঅ'টো কেনে পালে আপোনালোকে জনাব নতুন এটিৰ ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ বাই বাই